আপোনালোকে চাই আছে দা ক্রস কারেন্ট আৰু ষ্টুডিঅত মই মনীষা আৰু আজিৰ নিউজ ইন ডিটেইলছলৈ আপোনালোকক স্বাগতম জনাইছো ক্রস কারেন্টলৈ আজিৰ নিউজ ইন ডিটেইলছত আমি এটা প্ৰশ্ন আলফা স্বাধীনলৈ সুধিব বিচাৰিছো মৃত্যুদণ্ড বিহিবলৈ আলফা স্বাধীন কোন মৃত্যুদণ্ড দিয়াৰ অধিকাৰ আলফা স্বাধীনে কেনেকৈ পালে কত পালে আলফা স্বাধীন আইন না আদালত আলফা স্বাধীনৰ মুৰব্বী সেনাধ্যক্ষ পরেশ বৰুৱা প্রকৃতিটো নহয় যে কারোবাক মৃত্যুদণ্ড বিহিব আলফা স্বাধীন কোন পরেশ বৰুৱা কোন বারে বারে নিরীহর তেজেরে ফাঁকু খেলি চরম শাস্তির নামত মৃত্যুদণ্ড দিয়ার অধিকার কোনে দিলে আলফা স্বাধীনক পরেশ বৰুৱাক এই সময়ছোৱাত দেখিবলৈ পোৱা গৈছে যে শেহতীয়াকৈ রাজ্যৰ বিভিন্ন প্রান্তর যুবক যুবতীয়ে আলফা স্বাধীনত যোগদান করার খবর আহিয়েই আছে সরকার আর আলফা স্বাধীনর শান্তি আলোচনার সময়ছোৱাতো বহু যুবক যুবতী জঙ্গললৈ বুলি প্রবেশ করেছে কিন্তু সেই চোৱা সময়তো পাহাড়ৰ সেই শীত মূৰৰ পৰা বিভিন্ন লড়া ছোৱালী নাইকিয়া হৈ যোৱাৰ যুবক যুবতী চিরদিনৰ বাবে হেৰাই যোৱাৰ মৃত্যুদণ্ড বিহাৰ খবৰো আহিয়েই আছে প্ৰশ্ন হৈছে মৃত্যুদণ্ড বিহিবলৈ পরেশ বৰুৱা কোন মৃত্যুদণ্ড দিয়াৰ অধিকাৰ কোনে দিলে পরেশ বৰুৱাক আমি পুনৰবাৰ একেটা কথাৰে পুনৰাবৃত্তি কৰিবলৈ বিচাৰিছো মৃত্যুদণ্ড দিবলৈ পরেশ বৰুৱা আইন নহয় পরেশ বৰুৱা আদালত নহয় আলফা স্বাধীনৰ সাংগঠনিক সংবিধানৰ দোহাই দি কাকো এনেধৰণে মৃত্যুদণ্ড বিহিব নোৱাৰে আৰু যদি যদি তেওঁলোকে ঘোষণা কৰে যে এয়া মৃত্যুদণ্ড তেনেহলে এটা কথাটো স্পষ্ট এয়া মৃত্যুদণ্ড নহয় এয়া হত্যাকাণ্ডৰ ঘটনা এয়া হত্যাকাণ্ড যি হত্যাকাণ্ড আলফা স্বাধীনে সংঘটিত কৰিছে নিৰীহ যুৱক যুৱতীক ভুৱা স্বাধীন অসমৰ সপোন দেখুৱাই প্ৰলোভন দেখুৱাই জংঘলৰ সিটো মূৰলৈ পাহাৰৰ সিটো মূৰলৈ লৈ গৈয়ে আছে তার পরবর্তী পর্যায়তো বারে বারে কিয় আহিব যুবক যুবতী চিরদিনের বাবে হেরাই যাওয়ার খবর ঘটনাটো আরম্ভ হয়েছে আজি পুয়ার পড়া আজি সংবাদ মাধ্যমের ওসরলে আহি পড়িল আলফা স্বাধীনের এটা প্রেস বিবৃতি মেইল যোগে অহা সেই প্রেস বিবৃতিটোত স্পষ্টভাবে কোৱা হল শিবিরর পৰা পলায়ন করা বাবে শিবিরর পৰা পলায়ন করা বাবে মৃত্যুদণ্ডর দরে চরম শাস্তি বিহা হল রিহন অসম ওরফে সাইদুল ইসলামক কি অপরাধ আছিল রিহন অসমৰ আলফা স্বাধীনৰ শিবিৰত থাকি রিহন হয়তো অতিষ্ঠ হৈছিল ভুৱা স্বাধীন অসমৰ সপোন দেখি জংঘললৈ যোৱা পাহাৰৰ সিটো মূৰলৈ যোৱা রিহন অসমে হয়তো বুজি উঠিছিল আলফা স্বাধীনৰ প্ৰকৃত স্বৰূপ কি আৰু তাৰ পিছতে হয়তো বারে বারে পলায়নৰ চেষ্টা চলাইছিল প্রথমবার পলায়নের চেষ্টা চলাইছিল 28 জুলাইত 28 জুলাইত পলায়ন করা রিহন অসমক 29 জুলাইর পুয়া ঠিক 5 বজাত আলফা স্বাধীনের এটা গোটে করায়ত্ত করবলে সক্ষম হয় তার পরবর্তী পর্যায়ত শাস্তি প্রদান করে মৃত্যুদণ্ডর পর প্রাথমিক পর্যায়ত রেহাই দিয়া হয় রিহন অসমক রিহন অসমেও হেনো মানি লৈছিল যে তেও পরবর্তী পর্যায়ত সংগঠনের হকে কাম করে যাব কিন্তু আকৌ ঘটনা সংঘটিত হয় 23 আগষ্টৰ পুৱতি নিশা 23 আগষ্টৰ পুৱতি নিশা পুনৰ পলায়ন কৰে ৰিহন অসমে আলফা স্বাধীনৰ শিবিৰৰ পৰা আৰু সেইদিনাই বিয়লিৰ ভাগত আলফা স্বাধীনৰ আন এটা গোটে আটক কৰে কৰায়ত্ত কৰে ৰিহন অসমক আৰু তাৰ পৰৱৰ্তী পৰ্যায় পোহৰলৈ আহিল আজিৰ দিনটোত দ্য ক্রস কারেন্টর দর্শকে স্ক্রিনত লাগি থকা সেই ভিডিওত আলফা স্বাধীনৰ সেই যে প্রেস বিবৃতি সেয়া দেখিবলৈ পাইছে তাত তেওঁলোকে কৈছে যে সাংবিধান সংগঠনৰ সংবিধানক অবমাননা কৰা বাবেই দলৰ ন্যস্ত স্বার্থক পরিহার কৰি ব্যক্তি স্বার্থক ঊর্ধ্বত ৰখাৰ বাবেই পলায়ন কৰিবলৈ বিচৰাৰ বাবেই ৰিহন অসমক মৃত্যুদণ্ড বিহা হল কেৱল ৰিহন অসম নহয় 2022 বৰ্ষতেই আন অফিচিয়েলি আমি পুনৰবাৰ কৈছো 2022 বৰ্ষতেই আন অফিচিয়েলি খবৰ আহি পৰা তথ্য অনুসৰি 1 ডজনতকৈও অধিক লোক অৰ্থাৎ 12 জনতকৈও অধিক লোকক মৃত্যুদণ্ড বিহিছে পরেশ বৰুৱা গোটে আলফা স্বাধীনে
হেহতিয়া কয় আমি যদি দা ক্রস কারেন্টৰ দৰ্শকক মনত পেলাই দিও কাৰণ হেহতিয়া কয় দেখিবলৈ পোৱা গৈছিল তিনিচুকি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল আলফা স্বাধীনৰ এক কেদাৰ সন্তোষ লামা ওরফে অপু অসমক আৰু সেই সন্তোষ লামা ওরফে অপু অসমৰ যি ভাষ্য আছিল সেই স্বীকাৰোক্তিত এটা কথা পোহৰলৈ আহিছিল সমগ্র ৰাজ্যজুৰি চাঞ্চল্যৰ সৃষ্টি কৰিছিল তাত কোৱা হৈছিল যে যোৱাটো সময়ছোৱাত অৰ্থাৎ 2021-22 বৰ্ষৰ এই সময়ছোৱাতেই 12 জনতকৈও অধিক লোকক মৃত্যুদণ্ড বিহিছিল আলফা স্বাধীনে পৰেশ বৰুৱা গোটে আমি নাম কেইটা এবাৰ আপোনালোকক কৈ দিবলৈ বিচাৰিছো তাতকৈও চাঞ্চল্যৰ নাম আছে কিন্তু আমি প্ৰথমে সন্তোষ লামাই অৰ্থাৎ অপু অসমে উল্লেখ কৰা সেই নাম কেইটা দা ক্ৰছ কাৰেণ্টৰ দৰ্শকক কবলৈ বিচাৰিছো দীপাঞ্জল অসম সীমান্ত মৰাণ ৰাইন অসম অয়ন অসম মন অসম বিনন্দ অসম আনন্দ অসম পৰাগ অসম অৰণ্য অসম অপূৰ্ব মেচ আৰু নাৰায়ণ মেচ সন্তোষ লামাই দিয়া স্বীকাৰোক্তিক এক প্ৰকাৰ নস্যাত কৰিছিল আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাই পৰেশ বৰুৱাই কৈছিল সন্তোষ লামা হেনো আৰু আলফা স্বাধীনৰ কেদাৰ নহয় আৰু তেওঁ দিয়া ভাষ্য অসত্য যিকেইজন কেদাৰৰ নাম সন্তোষ লামাই উল্লেখ আৰক্ষীৰ স্বীকাৰোক্তিত আৰক্ষীৰ সন্মুখত দিয়া স্বীকাৰোক্তিত উল্লেখ কৰিছিল তেওঁলোক এতিয়াও শিবিৰতেই আছে কিন্তু প্ৰশ্ন এইখিনিতেই উত্থাপন হয় যদিহে পৰেশ বৰুৱাই কোৱাৰ দৰে সন্তোষ লামা ওৰফে অপু অসম আলফা স্বাধীনৰ সদস্য নাছিল তেনেহলে কেনেধৰণে গম পালে এইকেইজন সদস্যৰ কোডনেম কোডনেমসমূহ ক'ৰ পৰা তেওঁৰ হাতলৈ আহিল নিজৰ সদস্যৰ কথাকেই মিছা বুলি প্ৰমাণ কৰিবলৈ গৈ আন এক মিথ্যাচাৰৰ আশ্ৰয় লৈছিল নেকি পৰেশ বৰুৱাই তেনে এক প্ৰসংগও তেনে এক চৰ্চাও সেই সময়ত সৰব ৰূপত চৰ্চিত হৈছিল কিন্তু কি হৈছিল আজি পুৱাৰ ভাগত আমি সেই ভাষ্য আপোনালোকক শুনাই ল'ব বিচাৰিছোঁ যিটো ভাষ্যত ৰিহন অসমে কৈছিল পলায়ন কৰাৰ বাবেই মোক মৃত্যুদণ্ড বিহা হ'ল 30-40 ছেকেণ্ডৰ কিছু ভাষ্য আমি প্ৰথমে আপোনালোকক শুনাই ল'বলৈ বিচাৰিছোঁ তাৰপিছতো আমাৰ কিছু প্ৰশ্ন আছে সেই প্ৰশ্ন আপোনালোকৰ সন্মুখত উত্থাপন কৰিম উৰ্ব ৰিখন অসম পিতা কলিমুদ্দিন মণ্ডল গাঁও লক্ষীপুৰ জিলা গোৱালপাৰা আলফা স্বাধীনৰ চলমান শিবিৰৰ পৰা যোৱা ইংৰাজী 28-7-2022 তাৰিখে নিশা প্ৰায় 8 বজাত পলায়ন কৰোঁ কিন্তু তাৰ পিছদিনা ৰাতিপুৱা শিবিৰৰ ভ্ৰাম্যমান তহলদাৰী গোট এটাই মোক বন্দী কৰিবলৈ সক্ষম হয় পলায়নৰ দৰে জঘন্য অপৰাধৰ শাস্তি মৃত্যুদণ্ড বুলি জানিও মই সংগঠনৰ বিচাৰ সদনত মোৰ আত্মপক্ষ সমৰ্থন কৰি আত্মসংগঠনৰ জৰিয়তে আত্মশুদ্ধি হৈ পুনৰ দেশ সেৱাৰ বাবে মিছা প্ৰতিশ্ৰুতি দি মৃত্যুদণ্ডৰ পৰা ৰেহাই বিচাৰিছিলোঁ আৰু সংগঠনে সেইমতে মোৰ কথাত প্ৰতিয়ন গৈ চৰম শাস্তিৰ পৰা ৰেহাই দি সংগঠন কৰাৰ বাবে শেষ সুযোগ প্ৰদান কৰিছিল ময়ো পুনৰ এনে অপৰাধ নকৰোঁ বুলি লিখিত প্ৰতিশ্ৰুতি প্ৰদান কৰোঁ কিন্তু মই যিহেতু স্বদেশ প্ৰেমৰ তাকিদাত সংগঠনত অন্তৰ্ভুক্ত হোৱা নাছিলোঁ ব্যক্তিগত স্বাৰ্থসিদ্ধি আৰু প্ৰতিশোধ পূৰণৰ অৰ্থে সংগঠনত যোগদান কৰি আলফা স্বাধীনৰ সামৰিক প্ৰশিক্ষণ লোৱাটোৱে মুখ্য উদ্দেশ্য আছিল আনকি মোৰ পৰিচয় পত্ৰত ভুৱা তথ্য সন্নিৱিষ্ট কৰি সংগঠনটোক বিপথে পৰিচালিত কৰিবলৈ অপচেষ্টা কৰিছিলোঁ মই ঘৰৰ পৰা আহি থাকোঁতে নামতলা থানাৰ ওচৰত যেতিয়া চেকিং বহিছিলে এই চেকিঙত আমাক চেকিং কৰি নাম সোধপোছ কৰিছিলে নাম সোধপোছ কৰাৰ পিছত আমি এইখিনিতে আমি আপোনালোকক শুনাই ল'লো আজিৰ দিনটোত আলফা স্বাধীনে সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰা ৰিহন অসমৰ সেই ভাষ্য মৃত্যুৰ পূৰ্বে এটা লিখিত টোকা কেনেধৰণে এজন মানুহে পঢ়িব পাৰে সেয়া ৰিহন অসমৰ চকু দুটালৈ চালে আপুনি হয়তো ভালদৰেই অনুমান কৰিব পাৰিব মৃত্যুৰ প্ৰাক মুহূৰ্তত এজন মানুহৰ হতুৱাই এজন ব্যক্তিৰ হতুৱাই এটা সংগঠনে নিদাৰুণভাৱে তেওঁৰ মৃত্যুৰ পূৰ্বৰ
স্পষ্টীকরণ অর্থাৎ টোকা ভিডিও রেকর্ড করালে তার পিছত সেই টোকা অর্থাৎ সেই স্পষ্টীকরণক সংবাদ মাধ্যমৰ সন্মুখলৈকে ঠেলি দিয়া হ'ল প্ৰচাৰ কৰিবলৈ মুকলাই দিয়া হ'ল মেলি দিয়া হ'ল কিন্তু পৰেশ বৰুৱা ডাঙৰীয়া কিমান আৰু আপুনি খেলিব নিৰীহৰ তেজেৰে লুকা ভাকো পৰেশ বৰুৱা ডাঙৰীয়া আপুনি এইবাৰ 2004 চনত আপোনাৰ নেতৃত্বাধীন আলফাই 2004 চনত মাজুলীত সেই কণকণ শিশুক হত্যা কৰা নাছিলনে ধেমাজিৰ সেই হত্যাকাণ্ডত কিমান নিৰীহ শিশুৰ প্ৰাণ গৈছিল সেয়া আপোনাৰ মনত নপৰেনে কেৱল ধেমাজি কাণ্ডই নহয় তেনে অযুত নিযুত ঘটনা আছে এইখিনিতে আমি উল্লেখ কৰিবলৈ বিচাৰিছোঁ মাননীয় পৰেশ বৰুৱা ডাঙৰীয়া আপোনাক আপোনাৰ আমি আপোনালৈ স্পষ্টভাৱে প্ৰশ্ন উত্থাপন কৰিব বিচাৰিছোঁ আপোনাক সুধিবলৈ বিচাৰিছোঁ 2022 চনৰ 21 ফেব্ৰুৱাৰী সেই 21 ফেব্ৰুৱাৰীৰ নিশা 12:15 আলফা স্বাধীনৰ আন এক কেডাৰ বিজু গগৈ ওৰফে ৰুমেল অসমৰ অসমে আত্মহত্যা কৰা বুলি আপুনি জানিবলৈ দিছিলে কিন্তু সন্তোষ লামাই আৰক্ষীৰ স্বীকাৰোক্তিত কৈছিল সেয়া আত্মহত্যা নাছিল বিজু গগৈ ওৰফে ৰুমেল অসমকো মৃত্যুদণ্ড বিহিছিল আলফা স্বাধীন শিবিৰে কা বিৰোধী আন্দোলনৰ অন্যতম নেতা কা বিৰোধী আন্দোলনত জঁপিয়াই পৰা জাতিক ভাল পোৱা এজন যুৱকে কিছু সপোন দেখি আলফা স্বাধীনত যোগদান কৰিছিল আলফা স্বাধীনলৈ গৈছিল পৰৱৰ্তী পৰ্যায়ত খবৰ আহিল বিজু গগৈ আৰু নাই সন্তোষ লামাই আৰক্ষীৰ স্বীকাৰোক্তিত আৰক্ষীৰ সন্মুখত দিয়া স্বীকাৰোক্তিত ক'লে যে বিজু গগৈ ওৰফে ৰুমেল অসমক মৃত্যুদণ্ড বিহা হৈছে কিন্তু 12 মে'ৰ দিনটোত চলিত বৰ্ষৰ 12 মে'ৰ দিনটোত পৰেশ বৰুৱাই আন এক বিবৃতি সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰি ক'লে যে বৰ্তমান আলফা স্বাধীনে ৰুমেল অসম ওৰফে বিজু গগৈক হত্যা কৰা নাই মৃত্যুদণ্ড দিয়া নাই বৰঞ্চ নিজৰ হাতত থকা বন্দুকেৰে আত্মহত্যা কৰিছে কিন্তু কেনেদৰেই বা মানি ল'ব পৰা যায় এই সমগ্ৰ বিষয় এই বছৰটোতেই মৃত্যুদণ্ড বিহা যিসকল যিসকল সদস্য বা আলফা স্বাধীনলৈ গৈ মৃত্যুক সাৱতি লোৱা যুৱক যুৱতী তাৰ ভিতৰৰ তিনিটা ঘটনা আমি আপোনালোকক মনত পেলাই দিবলৈ বিচাৰিছোঁ বাইহাটাৰ সঞ্জীৱ শৰ্মা বৰপেটাৰ ধনজিৎ দাস আৰু আজি গোৱালপাৰা লক্ষীপুৰৰ বাউলতলৰ ৰিহন অসম ওৰফে ছাইদুল ইছলাম দেখ দেখকৈ মৃত্যুদণ্ড বিহা হ'ল এই তিনিওজন যুৱকক তেওঁলোকৰ ভুল আছিল দুজন যুৱকে আৰক্ষীৰ হৈ চোৰাংচোৱা গিগিৰিত নামিছিল আৰু আনজনে শিবিৰৰ পৰা পলায়ন কৰিছিল আৰু তেওঁৰ বিৰুদ্ধে প্ৰত্যক্ষ অভিযোগ অনা হৈছে যে তেওঁ আৰক্ষীৰ চোৰাংচোৱাগিৰিৰ বাবে তাত গৈ উপস্থিত হৈছিল কিন্তু মৃত্যুদণ্ড বিহিবলৈ পৰেশ বৰুৱা কোন মৃত্যুদণ্ড বিহিবলৈ আলফা স্বাধীন কোন বাৰে বাৰে সংগঠনৰ সংবিধানৰ দোহাই দি মানুহক মৃত্যুদণ্ড দিয়াৰ অধিকাৰ কোনে দিলে আমি যদি জাহ্নৱী গোস্বামীৰ ঘটনালৈ মনত পেলাওঁ নাহৰকটীয়াৰ জাহ্নৱী গোস্বামী প্ৰাকৃতিক দুৰ্যোগত মৃত্যু হোৱা বুলি খবৰ আহিছিল কিন্তু সেই খবৰ কিমান দূৰ সত্য আছিল তাক লৈ সেই সময়ছোৱাত চৌদিশে প্ৰশ্নৰ উত্থাপন হৈছিল বাৰে বাৰে সেই প্ৰশ্ন থাকিব পৰেশ বৰুৱা ডাঙৰীয়া আপুনি যদি অসমৰ মানুহৰ মুক্তি বিচাৰে অসমৰ মানুহৰ ভাল বিচাৰে তেনেহ'লে জংঘলৰ পৰা ওলাই আহি মানুহৰ মাজত থাকি আন্দোলন কৰক পৰেশ বৰুৱা ডাঙৰীয়া মানুহৰ মাজৰ পৰা আঁতৰি চৰকাৰৰ সৈতে গোপন মিতিৰালিৰে কেতিয়াও কোনো আন্দোলন সম্ভৱ নহয় আৰু সেই আন্দোলন ভুৱা পৰেশ বৰুৱা ডাঙৰীয়া এই কাৰোবাক মৃত্যুদণ্ড বিহিবলৈ আপোনাক দেশৰ সংবিধানে নৈতিক অধিকাৰ দিয়া নাই গতিকে আমি শেষবাৰৰ বাবে সেই এটা কথা কৈয়েই এটা প্ৰশ্ন উত্থাপন কৰিয়েই আজিৰ দিনটোৰ এই সমগ্ৰ নিউজ ইন ডিটেইলছৰ আলফাৰ প্ৰসংগ সামৰিম কিন্তু প্ৰশ্নটো হৈছে শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছিল খেপৌ অসম আৰু নিয়ৰ অসম অৰ্থাৎ সুৰজিৎ বৰা আৰু শ্যামা বৰুৱা এই দুয়োজন যুৱকেই আলফাৰ ৰোষত পৰি আলফা স্বাধীনৰ শিবিৰৰ ৰোষত পৰি পলায়ন কৰি আছাম ৰাইফলছৰ কেম্পত আশ্ৰয় ল'বলগীয়া হৈছিল আৰু তেনেদৰে ধৰণেই তেওঁলোকৰ জীৱন বাচি গৈছিল
কিয় পলাবলগিয়া হৈছিল আপোনাৰ কেদাৰ? কাৰণ মৃত্যু ভয়। এটা কথাই সত্য, পরেশ বৰুৱা আইন নহয়, পরেশ বৰুৱা আদালত নহয়, আলফা স্বাধীন ন্যায়ালয়ৰ সর্বোচ্চ মজিয়া নহয় কাৰোবাক মৃত্যুদণ্ড বিহিবলৈ।